নমস্কার সর্বপ্রথমে সকলকে বহুত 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 বেছি ধন্যবাদ জানাইছো, কারণ আপোনালোকৰ অথবা আপোনালোকৰ কাৰণে আজি মোৰ বাবে এটা বিশেষ দিন। তো ভবা নাছিলোঁ ইমান কম সময়ৰ ভিতৰত ইমান দূৰ আগুৱাই যাব পাৰিম বুলি, আৰু এয়া হ'ল মাথো আপোনালোকৰ কাৰণে। তো আপোনালোকে থাম্বনেইলটো দেখিছে চাগে, এখন চিঠি বুলি ভাবি লওক, এখন চিঠি মই আপোনালোকক দেখুৱাইছোঁ। এখন কি হয় আচলতে সেইটো কাৰণে আহিছোঁ মই এই ভিডিঅ'টোলৈ, এইখন কি হয়। আৰু এইখন আহিছে মোৰ ছেকেণ্ড চেনেল ভাওনা সংস্কৃতিৰ, কিন্তু মই তাত দিয়া নাই, এইটো চেনেলতে দিছোঁ। আৰু এইটো চেনেলতো বহুত সোনকালে সেইটো ক'ড আহি আছে, সেইটো মই আপোনালোকে ভিডিঅ' পাব ছেকেণ্ড ক'ডটো। তো এইটো আহি গ'ল ইউটিউবৰ ফালৰ পৰা, আৰু এইটো বিষয়ে এইটো কি হয় এইটো জানিবৰ কাৰণেই মই ভিডিঅ'টো ৰাখিছোঁ। তো বলক তেতিয়াহ'লে আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো এইটো বিষয়ে জানি লওঁ আমি এতিয়া ফাৰ্ষ্ট। আৰু বহুতে মানে মই জেতা জিলাত বহুতে সুধিছে মোক যে এইটো কি হয় বা এইটো অহা মানে কি পইচা আহি গ'ল নি, সেইটো বিষয়ে মই আপোনালোকক জনাবলৈ আহিছোঁ। তো এইটো হৈছে এডছেন্স ভেৰিফিকেশ্যন ক'ড, ইয়াৰ ভিতৰত এটা ক'ড আছে যিটো এডছেন্সৰ ফালৰ পৰা আহিছে। সেই ক'ডটো ভেৰিফাই কৰিলেহে ইউটিউবে পইচা দিব, আৰু যেতিয়ালৈকে এই ক'ডটো মই ভেৰিফাই নকৰোঁ তেতিয়ালৈকে মোৰ একাউণ্টত ইউটিউবে পইচা দিব নোৱাৰে, কাৰণ মোৰ একাউণ্টটো ক'ৰ কি কথা মোকতো চিনি নাপায়। তো এইটো যেতিয়া মই ক'ডটো ভেৰিফাই কৰিম, প্লাছ ইয়াৰ লগত বেংক একাউণ্ট মই এড কৰিব পাৰিম, আৰু যেতিয়া বেংক একাউণ্ট এড কৰিম আৰু এইটো ভেৰিফাই কৰিম, তাৰপিছতহে ইউটিউবৰ ফালৰ পৰা মোৰ পে'মেণ্ট আহিব। তো এতিয়ালৈকে পে'মেণ্ট অহা নাই যিহেতু, কিন্তু পে'মেণ্ট আহিব যিটো চিয়'ৰ, সেইটো কাৰণে মই আপোনালোকক কৈ দিছোঁ। আৰু বাকী এইটো গম পালেই আপোনালোকে এইটো এডছেন্স একাউণ্ট হয়। আৰু এটা কথা মনত ৰাখিব, ইউটিউব যাৰ যাৰ আছে তাহাঁতি গম পায়, ইউটিউবৰ বিষয়ে বেলেগে ক'ব নালাগে, কিন্তু কিছুমানে হয়তো এইটোৰ বিষয়ে নাজানে এইটো কি ক'ড হয়। ইউটিউবে পইচা কেতিয়াও মানে ইউটিউবে পইচা নিদিয়ে, সদায় এডছৰ ফালৰ পৰা পইচা আহে, যিখিনি আপোনালোকৰ ইউটিউবৰ ভিডিঅ'ত মানে চলে এডখিনিৰ ফালৰ পৰা পইচা আহে। আৰু সেইকাৰণে এডছেন্সৰ ফালৰ পৰা মোলৈ এইটো ক'ড আহিছে, ইয়াত 6 ডিজিটৰ এটা ক'ড আছে, সেই ক'ডটো মই ভেৰিফাই কৰিব লাগিব। তো ক'ডটো ভেৰিফাই কৰাৰ পিছত তেতিয়া মোৰ একাউণ্টত ইউটিউবে পইচা দিব। তো সেইটোৱে আছিলে, বহুত বহুত বেছি ভাল লাগিছে, কাৰণ মোৰ এই চেনেলটো খোলা মাত্ৰ 4 মাহ হৈছিলে, 4 মাহ কমপ্লিট হোৱা নাই। তো 4 মাহত চলি আছে, 4 মাহত চলি থকা অৱস্থাত প্ৰথম চেনেলটো 1000 ছাবস্ক্ৰাইবাৰ কৰিব পাৰিলোঁ, আৰু 1000 ছাবস্ক্ৰাইবাৰ 4000 ঘণ্টা হ'ল। তাৰপিছত এতিয়া চেনেল মনিটাইজ হ'ল, মনিটাইজ হোৱাৰ পিছত ডলাৰ গোট খালে, আৰু ডলাৰ গোট খাই এতিয়া ইউটিউবৰ ফালৰ পৰা এইটো ক'ড আহিছে, যিটো ক'ড মই ভেৰিফাই কৰিলে হয়তো মোৰ একাউণ্টত পইচা আহিব, কিন্তু এতিয়ালৈকে যিটো অহা নাই এইটো দেখোন। বাকী বহুত বহুত বেছি ধন্যবাদ সকলোকে আকৌ জনাইছোঁ আপোনালোকৰ আশীৰ্বাদত, আৰু অকল ইয়াৰ অহাৰ কাৰণ আপোনালোক, এয়া মোৰ হাতত আজি পোৱাৰ বাবে, আৰু তাৰ মেইন কাৰণ আপোনালোক, কাৰণ আপোনালোকৰ ফলত আজি মই এইটো ক'ড পাইছোঁ। সেইটোৱে আছিলে আজিৰ ভিডিঅ'টো, কাৰণ এইটো মই অকল জাষ্ট ইনফৰ্মেশ্যনৰ কাৰণে ৰাখিছোঁ ভিডিঅ'টো, যাতে আপোনালোকক এইটো বিষয়ে জনাব পাৰোঁ। আৰু বাকী নেক্সট ভিডিঅ' আহি আছে, আৰু এটা মই এতিয়া কওঁ, মোৰ এটা টেকনিকেল চেনেল যিটো মই খুলিছোঁ তাত টেকনিকেল ভিডিঅ' পাব, এই ক'ডটো কেনেকৈ ভেৰিফাই কৰিব লাগিব বা ইয়াত ক'ড ভেৰিফাই কৰাৰ আগত আৰু এটা কথা আছে যে আমাৰ বেংকৰ কিছুমান চুইফ্ট ক'ড থাকে, সেই চুইফ্ট ক'ডটো আমি কেনেকৈ উলিয়াম, ক'ৰ পৰা পাম, বা মোবাইলৰ বিষয়ে যদি কিবাকিবি জানিব বিচাৰে, কোনটো মোবাইল ভাল, কম দামত কি মোবাইল ভাল, বা মোবাইল বেয়া হ'লে কি কৰিব, তেনেকুৱা কিছুমান টেকনিকেল ভিডিঅ'ৰ কাৰণে আপোনালোকে মোৰ সেইটো চেনেল চাব পাৰিব, তাত আপোনালোকে টেকনিকেল ভিডিঅ' পাব। তো এইটো ভিডিঅ' ইমানে আছিলে, এইটো ভিডিঅ' ইমানতে মই সমাপ্ত কৰিছোঁ। 15টা নতুন ভিডিঅ' লৈ মানে ব্লগ ভিডিঅ' লৈ আপোনালোকৰ মাজত আহি আছোঁ, আৰু সেইটো ইণ্টাৰেষ্টিং কিবা দেখুৱাম আপোনালোকক, তো চাই থাকিব। তো বাবে